जोरहाट गड़मूर टुलिया गांव रहस्यजनक गाड़ी भितर एजन कनिष्ठ अभियंता मृतदेह उद्धार हुआ घटन तीव्र चांचल्य सृष्टि करिछे। जोरहाट कनिष्ठ अभियंताजनर नाम बिराज दास। जानिब परा मते बिराज जोरहाट गड़कप्तानी विभाग बिल्डिंग्सर अभियंता आसिल आरु बिराज दासर घर गौरीसागर। एक नवेम्बर सन्ध्या जोरहाट गड़मूर डुलिया गांव ए एस जिरो फोर एक्स सिक्स फोर सेवेन फोर नम्बर टाटा टियागो गाड़ीखनर पिछर सीटत शुई थका अवस्था उद्धार अभियंताजनर मृतरे। स्थानीय राइजे बिराजक गाड़ी सीटत शुई थका अवस्था देखी खबर दिए गड़मूर आरक्षी आरक्षी आही बिराजर मृतदेह उद्धार करेहि। बातरी लिखा परलैके घटनास्थलित जोरहाट आरक्षी उपस्थित हो तदंत आरम्भ करिछे। ইয়াতে ইনফরমেশন পোৱা মতে এখন গাড়ীত মানে এটা গাড়ী এখন ৰৈ আছে বুলি আৰু তেতিয়া মানুহে আহি চালে চাই পেলাই দেখিলে যে মানুহজন তাত ফেন চেন মুখেৰে ফেন চেন ওলাই হেৰি কৰি আছে। তাৰপিছত মানুহবিলাক ইতিমধ্যে আহিলে তেতিয়া আমাৰ আই চি আহিলে আমাকো খবৰ দিলে আমিও আহিলোঁ আহি গোটেইখিনি চালোঁ। তেওঁৰ কোনো ইঞ্জুৰি মাৰ্ক আমি এতিয়ালৈকে দেখা নাই আৰু খালি মুখেৰে ফেন ওলাই আছে যিটো কিবা এটা কনজামশ্যন কৰিলে যিটো হেৰি মুখেৰে ফেন ওলায় ঠিক তেনেকুৱাহে আছে। আৰামত পিছৰ ছিটটোত শুই থকাৰ নিচিনাকৈ দীঘলীয়াকৈ তাৰপিছত আমি চালোঁ গোটেইবিলাক হেৰিয়ে চাইছোঁ। এতিয়ালৈকে আমিতো একো ক'ব নোৱাৰিম, ইনভেষ্টিগেশ্যন এতিয়ালৈকে আমাৰ চলি আছে। কিন্তু তেওঁ আজি হেনো দেউতাকতো আহিলে তেওঁলোকৰ দেউতাকে কোৱা মতে তেওঁক মানে আজি ডিব্ৰুগড়লৈ নিছিলে কিবা চাইকিয়াট্ৰিক ডক্টৰকো দেখাবলৈ নিছিলে। তাৰপিছৰ পৰা ডিব্ৰুগড় অহাৰ পিছত তেওঁ ইয়ালৈ গৈছে ডক্টৰক দেখাব নিছিলে বুলি কৈছে। নামটো তেওঁৰ বিৰাজ দাস আৰু তেওঁৰ ঘৰ হেৰিত গৌৰীসাগৰ নে ৰুদ্ৰসাগৰ ৰুদ্ৰসাগৰ ইয়াতে তেওঁ পি ডব্লিউ ডি জে ই আছিলে বিল্ডিং ডিভিজনৰ জে ই আছিলে আজি নহয় গৰালি। তাৰপিছত তেওঁ আহে তাৰ পৰাই অহা যোৱা কৰি হেৰি মাজতে এক্সিডেণ্ট এটা হৈছিল বোলে তেওঁ সেইকাৰণে কিছুদিন অহা নাছিলে কৰিত কিবা জখম আছিল সেইটোৱে। এতিয়ালৈকে আমি সেইখিনি পাইছোঁ, পিছত আমি এনালাইচিছ বাকীখিনি পোষ্টমৰ্টেম ৰিপৰ্ট বা তেওঁৰ হেৰিবিলাক আমি এনালাইচিছ কৰি কি পাওঁ ইনভেষ্টিগেশ্যন সম্পূৰ্ণকৈ কৰা হ'ব। ব্যুৰো ৰিপৰ্ট নিউজ নাও 24x7।